Namaskar, Abnalo Kakoluke, Punobar, under the speaker, the Salon Sakaran Isu, Mohosu, Sevasar Conicor. Monocle, Assam Police or Carne, Eker, I have Nalakulu reasoning or video Molue Hisu, our Belebelek Dona video Luekim, our reasoning or video of Nalakulu Luguetakim, Gotika Abnalaka Senal to subscribe Korak Pun Potam Abnalak Mopunor Koisu, Gotika Hok, Amiazi Hiku, number analogy Bikoe, zero last video, sell a last video Tamikisil, Alpha numeric series. Question Bila Canada and Zakarako, Ebika Kisilu, Kotega Azi, Pidu Tami Hikim, number analogy key, your question Bila Canada Hibo, Aria and Sami Canada Koribalibo, it Tadibuque. Written exam of Hompuno to Ericoritoka Hose, a learned despicative Senatozugati, Hompuno Kos Abnaloke, Pabo, Pocolutono Prosta Alzonakorim, Aromponipra Hekoluke. Okay, so Hok Aziami Biko to Mazole, Humazo. আমি প্রথম জানিব লাগিব যে এনালজি মানে নো কি হোয়াট ইজ এনালজি আমি এনালজি কি তাক যদি জানি লও তেতিয়া আমি অ্যানসার কৰিবলৈ সহজ হ'ব সো এনালজি বুলি কলে আমি এনেক ধৰণৰ কোৱেশ্চন বিলাকক বুজি পাম জিবলা কোৱেশ্চন নে কি ইটো লগত ইটো সম্বন্ধ কি অৰ্থাৎ আপোনালোকে চাব এই কোৱেশ্চনটো আপোনালোকে ভালদৰে চাওক 19 অনুপাত 37 অৰ্থাৎ 19 লগত 37 ৰ সম্বন্ধ কি আমি তাক ফাইন্ড আউট কৰিব লাগিব আৰু তাৰ ঠিক পিছতে ইয়া দেখা পালে যে সমানুপাত আছে সমানুপাত দিয়াৰ পিছতে 26 অনুপাত দি এটা কোৱেশ্চন দিয়া আছে অৰ্থাৎ এই কোৱেশ্চন মাৰ্কটো কি হ'ব আমি তাক ফাইন্ড আউট কৰিব লাগিব অৰ্থাৎ 19 আৰু 37 ৰ মাজত যিটো সম্বন্ধ সেই সম্বন্ধৰে আমি ইয়াত আনসারটো কৰিব পাৰিম ওকে এনেকুৱা ধৰণৰ যিবিলাক কোৱেশ্চন হেবিলাকক কোৱা হয় নাম্বাৰ এনালজি অৰ্থাৎ নাম্বাৰ এনালজি বুলি মই কিয় কলো আমি এনালজিক তিনিটা ভাগ কৰি লব পাৰো নাম্বাৰ এনালজি লেটাৰ এনালজি এণ্ড জিকে বেসড এনালজি ওকে সো আমি তিনিটা বিষয় আলোচনা কৰিম এটা এটা কৈ আজি যিটো বিষয় হেতু হৈছে নাম্বাৰ এনালজি গতিকে আজি আমি নাম্বাৰ এনালজি বিষয়ে আলোচনা কৰিম আহক আমি এটা কোৱেশ্চন কৰি চাও কোৱেশ্চন বিলাক কৰি চালে আমি নিশ্চয় বুজি পাম কেনে ধৰণে ইয়াৰ আনসার কৰিব লাগিব আৰু কেনে ধৰণে পৰীক্ষাত আহিব সো দিস ইজ দা ফার্স্ট কোৱেশ্চন 19 অনুপাত 37 সমানুপাত 26 অনুপাত নেক্সট কি হ'ব আমি নেক্সট কি হ'ব আমি তাক ফাইন্ড আউট কৰিব লাগে ওকে সো আমি নেক্সট কি হ'ব আমি তাক ফাইন্ড আউট কৰিম এতিয়া আপোনালোকৰ আনসার দিয়া আছে 52 51 46 এণ্ড 43 এটো কেনে ধৰণে আপোনালোকে ফাইন্ড আউট কৰিব সো আপোনালোকৰ এটো হৈছে প্ৰথম গতিকে আপোনালোকক মই বুজাই দিবলৈ চেষ্টা কৰিম আমি প্ৰথমতে কি কৰিব লাগিব 19 আৰু 37 ৰ মাজৰ সম্বন্ধ কি আমি তাক বিচাৰি লব লাগিব ওকে ঠিক তেনে ধৰণে ইয়াৰ মাজত যিটো সম্বন্ধ আছে সেই সম্বন্ধটো অনুসৰি আমি ইয়াত আনসারটো পাই যাম কেনেকে আপোনালোকে চাওক পোনপ্ৰথমে চাব আমি 19 আৰু 37 ৰ মাজত কেনে ধৰণে পাব পাৰো আপোনালোকে বুজিবৰ কাৰণে মই কৈছো সো ইয়াত ডাঙৰটো হৈছে কি 37 নহয় জানো আৰু হৰটো কি হৈছে কি 19 গতিকে 37 মাইনাছ 19 আমি যদি কৰি দিওঁ তেতিয়া আমি কি পাম আমি পাম 18 নহয় জানো আমি পাম 18 গতিকে ঠিক কেনে ধৰণে আমি ইয়াত কৰি চাও আনসারটো পাম নেকি গতিকে আনসারটো এনেকৈ ধৰণে কৰিবলৈ গ'লে কি হ'ব আমি 26 যিহেতু 19টো সৰু আছিলে সৰুটো কোনফালে আছিলে লেফ্ট ছাইডত আছিলে গতিকে যিটো ডাঙৰ ডাঙৰটো আছিলে ৰাইট ছাইডত গতিকে আমি 26ৰ লগত কি কৰিম যিটো আমি ইয়াত 18 পাইছিলোঁ 18টো প্লাছ কৰি দিম সো 18টো যদি আমি প্লাছ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম ওকে আমি তাক চাওঁ আমি যেতিয়া 18টো প্লাছ কৰি দিম তেতিয়া আমি পাম 44 যেতিয়া আমি 44 পাম তেতিয়া ইয়াত আমি আনসারটো চাম যে ইয়াত 44 ক'ৰবাত আছে নেকি ইয়াত 44 ক'তো নাই সো এইটো আনসার হ'ব নোৱাৰে আপোনালোকে বুজি পাবৰ বাবে মই এনেধৰণে ক'লোঁ অ'কে সো আমি এতিয়া আনসারটো কেনেধৰণে পাম আমি আনসারটো পাবলৈ হ'লে আপোনালোকে চাব ইয়াৰ মাজৰ ইয়াৰ সম্বন্ধটো আমি বিচাৰি ল'ব লাগে অ'কে সো ইয়াৰ মাজত আমি যেতিয়া সম্বন্ধ বিচাৰি ল'বলৈ যাম তেতিয়া চাব প্ৰথমতে কি লিখা আছে 19 19ৰ লগত যদি আমি 2 পূৰণ কৰোঁ কি হ'ব 2 পূৰণ কৰাৰ লগে লগে আমি পাম 38 হয়নে নহয় আপোনালোকে চাব পাৰে অ'কে 38ৰ লগত যদি আমি মাইনাছ 1 কৰি দিম তেতিয়া কিমান হ'ব 37 ঠিক তেনেধৰণে আমি ইয়াত পালোঁ 37 ইয়াত কি লিখা আছিলে 37 ইয়াৰ মাজত আমি সম্বন্ধ পাই গ'লোঁ ঠিক তেনেধৰণে নেক্সটটো কৈ চাম গতিকে নেক্সট কি আছিলে প্ৰথম 26 ইনটু আমি ইয়াত কি কৰিছিলোঁ 2 কৰিছিলোঁ গতিকে আমি ইয়াতো 2 কৰিম ইজিকুৱেল টু কিমান হ'ব ইজিকুৱেল টু 52 সো 52ৰ পিছত আমি 1 মাইনাছ কৰিছিলোঁ গতিকে আমি ইয়াতো 1 মাইনাছ কৰিম 1 মাইনাছ কৰাৰ লগে লগে কি হ'ব 51 গতিকে আনসারটো হ'ব 51 ইয়াত আমি পাম নেকি চাওঁ হয় বিট আছে গতিকে অপশ্যন বিটো হৈছে ইয়াৰ ৰাইট আনসার আমি এনেধৰণে কৰিব লাগিব অ'কে সো আমি আৰু এটা কুৱেশ্যন আনসার কৰি চাওঁ তেতিয়া আমি ভালদৰে বুজি পাম সো 7 অনুপাত 50 সমানুপাত 11 অনুপাত ইয়াৰ নেক্সটটো কি হ'ব আমি তাক ফাইণ্ড আউট কৰিব লাগে আপোনালোকে এটা কাম কৰক ভিডিঅ'টো পজ কৰি আপোনালোকে নিজে কৰিবলৈ চেষ্টা কৰক অ'কে সো মই আপোনালোকক আনসারটো ইয়াত কৈ দিছোঁ চাওক আমি প্ৰথমতে ইয়াত 7টো দেখিছে নিশ্চয় এটা সৰু সংখ্যা আৰু 50টো দেখিছে এটা ডাঙৰ সংখ্যা যেতিয়া নেকি আপোনালোকে এটা সৰু সংখ্যা আৰু এটা ইমান ডাঙৰ সংখ্যা তেনেধৰণে পাব তেতিয়াহ'লে আপোনালোকে কি কৰিব পূৰণ কৰিব কেনেধৰণে পূৰণ কৰিব মাল্টিপুল কৰিব কেনেধৰণে কৰিব চাওক সো 7 স্কোৱাৰ কৰি দিম 7 স্কোৱাৰ মানে হ'ল 7
into hat. Okay, then at home, I'm recording. Go to get me hard score. Quodim the time is 7 square. Quodim 7 square. Quarrel like a kimono of 49. 7 square. Quarrel like 49. So 49 logo the time plus 1 quid to take a bundle call 50. Tick tenet horny. Tick tenet horny next to Corisa. Next to Quarrel yet Kilikase 11. Go to get 11 square. Corisa bundle 11 square. Quarrel like a key hobo 120. 1 take 121 plus 1 koita logo lage ki hobo 122 so 122 yar ase ne number d ase gotike number d to ase yar right answer okay so ahok ami aru ta kori chao ei question to hol eta dangor dangor hongkha dia ase 7584 5362 homanupat 4670 anupat next ki hobo ami yar major homondho te bisari labo lagibo tar bisor ami yar answer tu pai jam okay so ami yar etia homondho te bisari chao homondho te kene dhorone bisarim je tu hongkha kita bahut dangor kotike ami yak eta kam koribo ene dhorone je dangor hongkha babo tite ki koribo apnaloke itu hetuk minus koribo arthat jitu dangor tu horuk minus kori jabo ya dangor hongkha ki ase 7584 etu dangor hongkha tu no janu tar bisor horu hongkha tu ki 5362 5 3 6 2 yak minus kori do minus korile ki hobo 4 pa 2 gole 2 8 pa 6 gole 2 5 pa 3 gole 2 7 pa 5 gole 2 gotike ami ki palu 2 2 2 palu ekhane ta sabo etu hoise dangor hongkha tu gotike yat ki thikibo dangor hongkha tu etu hoise horo hongkha tu gotike yat ki thikibo horo hongkha thakibo thik tene dhoron hobo lole ki gobo lebo ami 4 6 7 ঠিক আমি এই 2 2 জি কিটা পাইছিলু এইটা আমি মাইনাস কৰি দিব লাগিব নহয় জানো গটিকে মাইনাস কৰি দিও 2 2 2 2 আমি তেতিয়া আনসারটো পাও না নাপাও চাও ওকে সো যেটা আমি এক মাইনাস কৰি দিলু 3 বা 2 গলে কিমান 1 7 পৰা 2 গলে কিমান 5 ওকে 6 পৰা 2 গলে কিমান 4 4 পৰা 2 গলে কিমান 2 গটিকে 2 4 5 1 আনসারটো হৈছে 2 4 5 1 ইয়াত আছে নেকি চাও আমি অপচন ব্লকত চালে দেখা পালো যে 2 4 5 1 বি অপচনত আছে গটিকে বি টো হৈছে রাইট আনসার ওকে এনে ধৰণে আপোনালোকে যেটা ডাঙৰ ডাঙৰ সংখ্যা পাব পুন প্ৰথমে আপোনালোকে মাইনাস কৰি যাব তেতিয়া আনসারটো পাই যাব যদি না পায় তেনেহলে নেক্সট আমি জি নীতি নিয়ম আছে হে নীতি নিয়ম অনুসৰি কৰিব লাগিব ওকে আহক আমি এটা আৰুটা কোৱেশ্চন ডিসকাস কৰো এই কোৱেশ্চনটো লিখা আছে 5 অনুপাত 36 সমানুপাত 6 অনুপাত কি হ'ব ইয়া নেক্সট টু কি হ'ব আমি তা কইলাব লাগে সো এটা ইয়াত আপোনালোকে চাব আমি যেটা কৰিবলে যাম তেতিয়া পুন প্ৰথম আমি কৰিছাম যে 5 আৰু 36 ৰ মাজৰ সমানুটো কি বিচাৰিবলে যাম নহয় জানো গতিকে 5 আৰু 36 ৰ সমানুটো আমি বিচাৰি চাবলৈ গলে আমি দুই ধৰণে পাব পাৰো ইয়াত আপোনালোকে চাওক আমি যেতিয়া নেকি 5 ইনটু 6 5 ইনটু 6 কৰিম তেতিয়া কিমান হ'ব 30 plus 6 gun 30 hone aur tar logot ami jeta 6 plus koidim kiman hobo eta 36 hoy gol okay thik ten dhorone eta weight palu aur eta ami weight pabo paru 5 into 7 5 into 7 is equal to kiman hol 35 plus 1 is equal to kiman hobo 36 ena dhorone ami 36 pabo paru kotike ami dui dhorone pabo paru eta ami ei jitu dhoron asile ei dhorone ami eta answer tu koribole chesta korisa orthat answer tu ulabole try korisa ami paune ne pao tetia ami gom pai jam okay so ami prothom jat 5 asile 5 lolu kotike ami yat lom 6 okay so ami yat 6 lolu 6 logot ami ki puron koribo lagibo bondho kol 7 kotike 6 into 7 is equal to kiman hobo 6 হাত গুণ 42 নহয় জানো গটিকে 42 হল 42 ৰ লগত আমি কি প্লাস কৰিছিলু 1 প্লাস কৰিছিলু গটিকে আমি 1 প্লাস কৰি দিম গটিকে কিমান হ'ব 43 43 ইয়াত অপচনত আছে নেকি 43 ইয়াত অপচনত নাই সো এটো হৈছে ৰং প্যাটার্ন ওকে গটিকে আমি ওপৰ প্যাটার্নটো অনুসৰি কৰিছো ইয়াত জেনে ধৰণে পাইছিলু ঠিক তেনে ধৰণে কৰিছো কৰিছালে গম পাম যে ইয়াৰ আনসারটো শুদ্ধ নে অকুদ্ধ ওকে সো 5 ইনটু 6 আমি লিখিছিলু 5 লিখিছিলু গটিকে ইয়াত কি লিখা আছে 6 1 প্লাস নহয় জানো গটিকে 6 লিখিম প্ৰথমতে আমি 6 ৰ লগত কি পূৰণ কৰিম বন্ধুসকল এতিয়া আমি 6 পূৰণ কৰিম জানো 6 পূৰণ নকৰো কিয় নকৰো 5 ৰ লগত কি প্লাস কৰা হৈছে 1 প্লাস কৰি আমি 6 পাইছিলু ঠিক তেনেধৰণে আমি 6 ৰ লগত 1 প্লাস কৰিলে কি হ'ব 7 হ'ব গটিকে 6 7 গুণ কিমান বন্ধুসকল 42 গটিকে আমি 42 পালো সো আমি এই 42 টো জিটো পালো এই 42 ৰ লগত আমি কি কৰিম ইয়াত যেটো আমি 6 প্লাস কৰিছিলু 6 প্লাস টো কেনেধৰণে কৰিছিলু 5 ৰ লগত 1 প্লাস কৰি আমি 6 পাইছিলু ঠিক তেনেধৰণে আমি 5 লগত 1 প্লাস কৰি 6 পোৱা ধৰণে 6 লগত 1 প্লাস কৰি দিম কি পাম বন্ধু গল 7 পাম যেতিয়া ইয়াত 7 লিখিছিলু গটিকে আমি ইয়াতো 7 লিখিম সো 7 লগত আমি কৰিটা লগলে কি পাম 42 আৰু 7 কিমান হ'ব বন্ধু গল 49 সো রাইট আনসারটো কি হ'ব বন্ধু গল 49 অপচন সি গটিকে অপচন সি টো হৈছে ইয়াৰ রাইট আনসার
আহক আমি তার নেক্সট কুৱেশ্যনটো এনসাৰ কৰিছো নেক্সট কুৱেশ্যনটোত লিখা আছে যে 182 অনুপাত নেক্সট কি হ'ব কুৱেশ্যন মাৰ্ক ইয়াতে দিয়া আছে তাৰ পিছত সমানুপাত 210 অনুপাত 380 সো আমি এতিয়া কি কৰিব লাগিব প্ৰথমতে ইয়া দিয়া আছে মাজতে দিয়া আছে সো আমি এতিয়া ইয়াৰ সম্বন্ধটো লিয়াম ইয়াৰ সম্বন্ধটো দিয়া লগে লগে আমি ইয়াৰ সম্বন্ধটো অটোমেটিকলি পাই যাম ওকে সো আমি ইয়াক কৰিছো ওকে পুন প্ৰথমে আমি ইয়াৰ সম্বন্ধটো লিয়াব কাৰণে বহুত ডাঙৰ সংখ্যা আছে কতিকা আমি এটা এটাকে কৰিছো 210 আমি কেনে ধৰণে পাব পাৰো আমি তাক প্ৰথমতে চাও সো আপোনালোকে ইয়াত চাব কেনে ধৰণে কৰা আছে ওকে 15 স্কোয়ার করার লগে বন্ধ হল কিমান হব 225 তো 225 এর লগত যদি আমি মাইনাস 15 করে দিও তাহলে কিমান হব বন্ধ হল 210 অর্থাৎ আমি এই 210 তো ইয়াত পাই গলো ওকে ঠিক তেনে ধরনের 380 তো আমি কেনে ধরনের পাবো পারো তাক চাও সাবো আপনাদেরকে 20 স্কোয়ার আমি যদি করে দিও তাহলে আমার 20 স্কোয়ার করার পিছত যদি আমি 20 মাইনাস করে দিও তাহলে আমি কিমান পাম 380 পাই যাম ওকে 380 আমি ইয়াৰপৰা পাই গলোঁ ইয়াৰপৰা আমি পাই গলোঁ অ'কে এইটো ফৰ্মুলা অনুসৰি আমি ইয়াত কৰি চাওঁ চ' 182 আমি কিহে পাব পাৰোঁ চ' আমি যদি 14 স্কোৱাৰ কৰি দিওঁ 14 স্কোৱাৰ কৰি দিয়াৰ লগে লগে এইটো স্কোৱাৰতে বন্ধ কল 14 স্কোৱাৰ কৰি দিলোঁ 14 স্কোৱাৰ কৰাৰ পিছত যদি আমি আকৌ 14 মাইনাছ কৰি দিওঁ তেতিয়া আমি কিমান পাম বন্ধ কল 182 গতিকে আমি এই ফৰ্মুলা অনুসৰি আমি নেক্সটৰটো কৰি এই যিটো অপশ্যন দিয়া আছে অৰ্থাৎ কুৱেশ্যন মাৰ্ক দিয়া আছে কুৱেশ্যন মাৰ্কত আমি এনচাৰটো কৰিব লাগিব ইয়াত বন্ধ কল কিমান লিখিলোঁ 14 ইয়াত লিখিলোঁ কিমান 15 ওৱান মাইনাছ হ'লনে চ' 15ৰপৰা 20লৈকে কিমান ডিফাৰেঞ্চ আছিলে কিমান পাৰ্থক্য আছিলে অৰ্থাৎ 15ৰ লগত আমি কি কৰিছিলোঁ 5 প্লাছ কৰি 20 কৰিছিলোঁ গতিকে আমি 14ৰ লগত কি বন্ধ কি প্লাছ কৰি বন্ধ কল 5 5 প্লাছ কৰি দিয়াৰ লগে লগে কিমান হ'ব 19 গতিকে 19 স্কোৱাৰ যদি আমি কৰি দিম আৰু তাৰ লগত আমি কি মাইনাছ কৰিম আকৌ 19 কৰিম গতিকে চাওক আপোনালোকে ইয়াত 15 কৰিছিলোঁ 15 স্কোৱাৰ গতিকে 15 মাইনাছ কৰিলোঁ 20 স্কোৱাৰ 20 মাইনাছ কৰিলোঁ 14 স্কোৱাৰ 14 মাইনাছ কৰিলোঁ গতিকে ইয়াত কি কৰিম 19 স্কোৱাৰ লগত আমি 19 মাইনাছ কৰিম 19 মাইনাছ কৰি দিয়াৰ লগে লগে আমি কি পাম বন্ধ কল 342 আপোনালোকে কৰি চাব পাৰে কেলকুলেট লৈ গতিকে কি পাম আমি 342 গতিকে ৰাইট এনচাৰটো কি বন্ধ অকল এ গতিকে ই হ'ব কি 342 ঠিক তেনেধৰণে আমি কি কৰিব লাগে বন্ধ অকল যি নাম্বাৰ এনালজি কুৱেশ্যনবিলাক এনচাৰ কৰিব লাগে ইয়াৰ কাৰণে শ্বৰ্ট ট্ৰিক্সো আছে আমি তাৰবোৰতো আৰু আলোচনা কৰিম গতিকে আৰু ভিডিঅ' আপোনালোকলৈ মই লৈ আহিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকলৈ লেটাৰ এনালজি জি কে বেষ্ট এনালজি আৰু এনেকৈ ধৰণৰ আছাম পুলিচৰ যিয়েই নহওক লাগিলে আছাম পুলিচৰ যিমানেই ৰিটেন এক্সামত আহিবলগা কুৱেশ্যন আছে সকলোবিলাক আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক অ'কে এইটো হৈছে ভিডিঅ' নাম্বাৰ 3 আৰু আপোনালোকৰ মাজলৈ মই ভিডিঅ' লৈ আহিম আজিলৈ ইমানে আছিল আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱা।